Happy New Year! I'm going to go to England and I'm going to go to England. I'm going to go to England. ইংৰাজী নৱবৰ্ষ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। নতুন বছৰটো আপোনালোকৰ সুখৰ হওক তাৰে কামনা কৰিছোঁ। আৰু এতিয়া আমি আজি প্ৰথম 1 জানুৱাৰী আমাৰ খুৰীহঁতৰ ঘৰলৈ যাওঁ। তাত খুৰীৰ নাতিনীয়েকৰ বাৰ্থডে আছে, তো বাৰ্থডে খাবলৈ ওলাইছোঁ। আৰু মোৰ লগত আছে এইপিনে আমাৰ ধুন বৌ আহি আছে, এইপিনে নিধি নমি বৌ, এইপিনে খুৰী আৰু পিংকি, আৰু এইফালে আছে আমাৰ লক্ষ্মী বাইদেউ, আমাৰ খুৰীহঁতৰ ছোৱালী, আৰু এইপিনে নিবিড় ৰৈ আছে। আমি এতিয়া বাৰ্থডে খাবলৈ যাওঁ। বাৰ্থডে খাই আহি তাৰপিছত ইয়াত পিকনিক খামহি। পিকনিকৰ কাৰণে প্ৰচেষ্টা দি থৈ গৈছোঁ, ইয়াত বনাই থাকিব খুৰীহঁতে, আহি পিনি খামহি। তো সকলোবিলাক চাই যাওক ভিডিঅ'টোৰ জৰিয়তে। আজি 1 জানুৱাৰী বুলি আমি কি কি কৰোঁ চাই যাওক, আৰু বাৰ্থডেত কি কি কৰোঁ কি কি খাওঁ আপোনালোকক দেখাই যাম ভালকৈ ভিডিঅ'টি। নাতিনীয়েকলৈ মৰম, আৰু নাতিনীয়েকৰ হাতেৰে কেক খাইছে। আৰু এইফালে হ'ল দদায়েক, দদায়েকে এটা নম্বৰ চেইন গিফ্ট দিছে, তাকে পিন্ধাই দিছে তেওঁলোকে। এফালে ওপৰত খানাৰ প্ৰস্তুতি, আমাৰ মুনমিয়া ফটো ভিডিঅ' কৰিছে ফটো নাই। আৰু এটা আমি খাব লৈছোঁ চাহ, এয়া ধুনীয়া পায়স, খুব ভাল লাগিছিল খাই দেই। আৰু এইপিনে আমাৰ বৌহঁতে খাই আছে ধুনীয়াকৈ। আৰু এইপিনে ভাত খাই লওঁ, তাৰপিছত আমি ঘৰলৈ যাম। ঘৰতো যিহেতু জানুৱাৰীৰ কাৰণে পিকনিক খাবলৈ যাব লাগিব।
আৰু ইয়া ধুনীয়াকে মাছ বনাই দিছে আৰু দাল খালি আগৰ আছে পুৰা ৰাতি আকৌ আমি এতিয়া পিকনিক খাব আহিছো পাৰ্টি পুৰা আমাৰ চুকৰ সকলোখিনি মানুহ মই ফটো দিবলৈ নিদিয়া আহিছো আজি আমাৰ পাৰ্টিয়ে পাৰ্টি অঁ পুৰা খাই পৰিছো আনাৰ একদম জুই পোহৰ হ'লে পোহৰ হ'ব ৰাতিপুৱা আমি সৰু দে সৰু দেৱৰ এইপিনে আমাৰ বেটা পুৰা কামত বিজি এ বেটা চাওঁ কয় এইপিনে কি কাম কৰি আছা ধনিয়া দিছো আকৌ ধনিয়া নহয় আৰু কি মাংস ব্ৰইলাৰ ব্ৰইলাৰ আলু বিলাহী অঁ এইপিনে ব্ৰইলাৰ আলু বিলাহী আৰু ইয়াত ভাত ৰেডি আৰু এইপিনে দায়ে বনাইছে জলকীয়া ভাজি মাংস আলু কল পচলা হয় নেকি ৰান্ধনি আমাৰ একদম লেপেট খাই বহি লৈছে Thank you.